আপনারা দেখছেন বাস্তব উপস্থাপন, আমি রাজীব। বাল্যবিবাহ, কাছাড় জেলায় গ্রেফতার 72 জন। গতরাতে কাছাড় পুলিশের চলা অভিযানে জেলার বিভিন্ন প্রান্ত থেকে মহিলা সহ 72 জনকে গ্রেফতার করা হয়েছে বলে জানিয়েছেন কাছাড়ের পুলিশ সুপার নুমাল মাহাত্ম। ইতিমধ্যে কাছাড় জেলার বিভিন্ন থানায় মামলা নথিভুক্ত করা হয়েছে বলে জানিয়েছেন তিনি। বাল্যবিবাহ অপরাধে কাছাড় জেলার সুনাইয়ে সর্বাধিক 18 জনকে গ্রেফতার করা হয়েছে। দলাইতে 16 জন, দুয়ারবন্দে 2 জন, কাটিগোড়া 4 জন, জয়পুরে 5 জন, কচুদরমে 5 জন, কালাইনে 5 জন, উদারবন্দে 1 জন, লক্ষ্মীপুরে 2 জন, বড়খলায় 6 জন এবং শিলচরে 8 জনকে গ্রেফতার করা হয়েছে বলে জানিয়েছেন পুলিশ সুপার নুমাল মাহাত্ম। জেলার বিভিন্ন থানায় রেখে জিজ্ঞাসাবাদ চালানো হচ্ছে বলে জানান তিনি। নিশা এটা আমি বিশেষ অভিযান সমগ্র জেলাখনতে আমি আরম্ভ করেছিলাম, আর এই অভিযানটা আসলে বাল্য বিবাহর বিরুদ্ধে। মাননীয় মুখ্যমন্ত্রীর আহ্বানত আৰু মাননীয় আৰক্ষী সঞ্চাক প্ৰধানৰ নিৰ্দেশত এই অভিযান চলিছিলে, আৰু এই অভিযান কালত যোৱা নিশা আমি গোটেই নিশা আমি অভিযান চলাওঁ। আৰু অভিযান কালত আমি বৰ্তমানলৈকে 72 নাম্বাৰ্ছ অফ পাৰ্চনছ আমি বৰ্তমানলৈকে আমি এৰেষ্ট কৰিছোঁ, আৰু এই অভিযান বৰ্তমানো অব্যাহত আছে আৰু অহা দুদিনমানলৈকে এই অভিযান চলি থাকিব। কিন্তু সদ্যহতে আমি এটা কথা ক'ব পাৰোঁ যে এটা ঐতিহাসিক সিদ্ধান্ত, আৰু এই এটা ঐতিহাসিক সিদ্ধান্তৰ আমি কাৰ্যকৰী কৰিবৰ কাৰণে আমাৰ জিলা আৰক্ষীয়ে আমি যোৱা নিশা লৈকে আমাৰ সকলো অফিচাৰ, জিলাখনৰ সকলো পুলিচ কৰ্মী ইয়াত নিয়োজিত হৈ আমি 72 জন ব্যক্তিক আমি ইতিমধ্যে এৰেষ্ট কৰিছোঁ, আৰু তেওঁলোকক বৰ্তমান সোধপোছ আমি চলাই আছোঁ, আৰু তেওঁলোকক আৰু যাৱতীয় আইনগত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে আমি সাজু হৈছোঁ। জানত আমাৰ সামগ্ৰিকভাৱে গোটেইখন থানাতে এই অভিযান চলিছে, আৰু গোটেইখন থানাৰ ভিতৰত আমি যিটো সোনাই থানা আছে তাত 8টা কেছ ৰেজিষ্টাৰ হৈছে আৰু 18 জন ব্যক্তি এৰেষ্ট হৈছে। ধলাই পুলিচ ষ্টেচনত 10টা কেছ ৰেজিষ্টাৰ হৈছে আৰু 16 জন ব্যক্তি এৰেষ্ট হৈছে। দুৱাৰবন্দত 2টা কেছ ৰেজিষ্টাৰ হৈছে আৰু 2জন ব্যক্তি এৰেষ্ট হৈছে। কাটিগোড়া থানাত 3টা কেছ ৰেজিষ্টাৰ হৈছে আৰু 4জন ব্যক্তি এৰেষ্ট হৈছে। জয়পুৰ থানাত 4টা কেছ ৰেজিষ্টাৰ হৈছে আৰু 5জন ব্যক্তি এৰেষ্ট হৈছে। কচুদৰম পুলিচ ষ্টেচনত 3টা কেছ ৰেজিষ্টাৰ হৈছে আৰু 5জনকৈ ব্যক্তি এৰেষ্ট হৈছে। কালাইন থানাত 5টা কেছ ৰেজিষ্টাৰ হৈছে আৰু তাত 5জন ব্যক্তি এৰেষ্ট হৈছে। উদাৰবন পুলিচ ষ্টেচনত 1টা কেছ ৰেজিষ্টাৰ হৈছে আৰু 1জন ব্যক্তি এৰেষ্ট হৈছে। আৰু শিলচৰ পুলিচ ষ্টেচনত 10টা কেছ ৰেজিষ্টাৰ হৈছে, তাত 8জন ব্যক্তি এৰেষ্ট কৰা হৈছে। লক্ষীপুৰ পুলিচ ষ্টেচনত 2টা কেছ ৰেজিষ্টাৰ হৈছে আৰু 2জন ব্যক্তি এৰেষ্ট কৰা হৈছে। বৰখলা থানাত 3টা কেছ ৰুজু হৈছে আৰু 6জন ব্যক্তিক এৰেষ্ট কৰা হৈছে। গতিকে মুঠতে 72 নাম্বাৰ্ছ অফ পাৰ্পিট্ৰেটৰ্ছ ইন চাইল্ড মেৰিজ কেছেছ ৱেৰ এৰেষ্টেড এণ্ড 51 নাম্বাৰ অফ কেছেছ ইন দ্য এণ্টায়াৰ কাছাৰ। ফিমেলো আছে, নাই এতিয়া আমি গোটেই বস্তুবিলাক আমি এতিয়া আমি এনালাইচিছ কৰি আছোঁ আৰু ইণ্টাৰগ্ৰেশ্যন আমাৰ চলি আছে। সকলো অফিচাৰ এতিয়া গোটেই বিষয়টো লৈ পেলাই তেওঁলোকে ইণ্টাৰগ্ৰেশ্যন কৰি আছে। গতিকে আৰু এই যিহেতুকে এই অভিযানটো বৰ্তমানো অব্যাহত আছে আৰু অহা 2-3 দিনলৈকে এই অভিযানটো চলি থাকিব, আৰু যেতিয়ালৈকে এই চাইল্ড মেৰেজ বা বাল্য বিবাহৰ যিটো প্ৰথা আমাৰ ইয়াত চলি আছে, ই সম্পূৰ্ণৰূপে যেতিয়ালৈকে আমি উঘালিব নোৱাৰোঁ তেতিয়ালৈকে এই অভিযান চলি থাকিব। আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসমৰ যি সমাজ আছে, সমাজটোত এই ধৰণৰ যি বংকিলতা সোমাই আছে ইয়াক উঘালি পেলাবৰ কাৰণে লোৱা যি সিদ্ধান্ত, আৰু এই সিদ্ধান্তটো কাৰ্যকৰী কৰিবৰ কাৰণে আমি এই আমাৰ এই অভিযান অব্যাহত ৰাখিছোঁ।
কে আমি 52টা কেস রেজিস্টার করেছো, 52 নাম্বারস অফ কেস হ্যাজ বিন রেজিস্টার্ড ইন দ্য ডিফারেন্ট পুলিশ স্টেশনস ইন দ্য ডিস্ট্রিক্ট, আর 72 নাম্বারস অফ পার্সনস পারপিট্রেটর্স আর অ্যারেস্টেড, অলরেডি অ্যারেস্টেড, অ্যান্ড উই আর ফরওয়ার্ডিং দ্যাম টু দ্য অনারেবল কোর্ট। দেখিয়ে ও আমি নেই বতা সকতা, লেকিন হামারা কাফি টার্গেট হ্যায় আর হামে উসকে উপর কাম কর রহে হ্যায়। क्या सेक्शन होता है सर? नहीं, इसमें जो जो सेक्शंस हैं पॉस्को एक्ट और उसके तहत जो चाइल्ड मैरिज प्रोविजन एक्ट है उसको भी लागू किया गया है। चाइल्ड मैरिज के क्या सेक्शन सर? नहीं देखिए, ये जो सेक्शंस हैं यहाँ पे 9, 10 ये सेक्शंस है, ये सेक्शन यहाँ पे लागू किया, और जो जो भी इंट्रोगेशन के वक्त में जो जो चीज़ें आ रहे हैं यहाँ पे, ट्रैफिकिंग की हो सकता है और भी कुछ हो सकता है, तो हुआ टेबल विल बी क्राइम, उसके मुताबिक हम लोगों ने उसके ऊपर एक्शन करेंगे, और जो भी इसके जो प्रपिटेटर्स है जिसने ये सब किया है, और ये कानूनी तौर पे ये अपराध है, कानूनी तौर पे ये अपराध है, और इसके ऊपर सख्त से सख्त कार्रवाई होगा। तो